Hello, my dear students. I'm a teacher, Jyotsna Boruah. Today, I'm going to teach you a very beautiful poem from the textbook First Flight for Class 10. And the name of the poem is A Tiger in the Zoo. But before going through the poem, let me give a short introduction of the poem. The poet of the poem is Leslie Norris. His full name is George Leslie Norris. He was a prize-winning Welsh poet and short story writer, and he is considered one of the most important Welsh poets. And he has to his credit many award-winning short stories, poems, and even translations. মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ পাঠত মই তোমালোকক দশম শ্ৰেণীৰ টেক্সটবুক ফাৰ্ষ্ট ফ্লাইটত থকা এ টাইগাৰ ইন দ্য জু নামৰ কবিতাটো পঢ়াবলৈ গৈছোঁ। আৰু পঢ়োৱাৰ আগতে মই তোমালোকক যিহেতু তোমালোকৰ দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী, গতিকে তোমালোকক মই ইংৰাজীতে কবিজনৰ এটা চমু পৰিচয় দিছোঁ। আৰু জৰ্জ লেছলি নৰিছ হৈছে লেছলি নৰিছৰ সম্পূৰ্ণ নাম, আৰু তেখেত এজন বিখ্যাত ৱেলছ পইট, প্ৰাইজ উইনিং পইট এণ্ড short story writer. ৱেলছ হৈছে ইউনাইটেড কিংডমৰ 4খন ষ্টেটৰ ভিতৰত এখন গুৰুত্বপূৰ্ণ ষ্টেট, আৰু তাৰে তেওঁ এজন বিশেষ কবি আছিলে লেছলি নৰিছ। So before going into the poem, let us see the introductory part. প্ৰথমতে আমি introductory partটো কি আছে লিখি চাওঁ আহাচোন বাৰু। This poem contrasts a tiger in the zoo with a tiger in its natural habitat. The poem moves from the zoo to the jungle and back again to the zoo. Read the poem silently once and say which stanzas speak about the tiger in the zoo and which ones speak about the tiger in the jungle. ইয়াত তোমালোকক কোৱা হৈছে যে ইন্ট্ৰডাক্টৰী পাৰ্টটোতে আচলতে কবিতাটোৰ বিষয়টো কি অলৰেডি আমাক কৈয়ে দিয়ে। ইয়াত কোৱা হৈছে যে কবিতাটোত যে দুটা বাঘৰ কণ্ট্ৰাষ্ট কৰিছে। এটা হৈছে মানে একেটা বাঘৰে দুটা পজিশ্যন, যে এটা হৈছে চিৰিয়াখানাত থকা এটা আবদ্ধ হৈ থকা এটা বাঘ, আৰু এটা হৈছে নেচাৰেল হেবিটেটত প্ৰাকৃতিক পৰিৱেশত ডাঙৰ দীঘল কৰা বা প্ৰাকৃতিক পৰিৱেশত থকা এটা বাঘ। চ' এই পয়েমটোৰ দ্বাৰা তোমালোকক কোৱা হৈছে যে পয়েমটো চাইলেণ্টলি ৰিডিং কৰা, আৰু তোমালোকে কোৱা যে কোনকেইটা ষ্টেঞ্জাই এটা জংঘলত থকা বাঘক প্ৰতিনিধিত্ব কৰিছে আৰু কোনকেইটা ষ্টেঞ্জাই চিৰিয়াখানাত আবদ্ধ হৈ থকা এটা বাঘক প্ৰতিনিধিত্ব কৰিছে। চ' হিয়াৰ আৰ 5 stanzas for you. চ' দেন লেটছ বিগিন। প্ৰথমতে মই তোমালোকৰ বাবে ৰিডিং কৰি দিছোঁ, আৰু তাৰপিছতে মই এক্সপ্লেইন কৰিম ইন ডিটেইলছ উইথ ৱৰ্ড মিনিং. He stalks in his beaver straps, the few steps in his case, on paths of velvet quiet, in his quiet race. He should be lurking in shadow, sliding through long grass, near the water hole where plant deer pass. He should be snarling around houses at the jungle's edge, bearing his white fangs, his claws terrorizing the village. But he's locked in a concrete cell, his strength behind bars, stalking the length of his case, ignoring visitors. He hears the last voice at night, the patrolling curse, and stares with his brilliant eyes at the brilliant stars. লেছলি নৰিছ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়া মই তোমালোকক ষ্টেঞ্জা ৱাইজত ইন ডিটেইলছ এক্সপ্লেইন কৰিবলৈ গৈছোঁ। চ' লেট মি ষ্টাৰ্ট দ্য ফাৰ্ষ্ট ষ্টেঞ্জা. He stalks in his vivid straps, the few steps in his case, on paths of velvet quiet, in his quiet race. মৰমৰ ছাত্ৰ ছাত্ৰীসকল, পয়েমটো পঢ়াৰ আগতে তোমালোকে এখন এখন ইমাজিনেৰী পিকচাৰ তোমালোকে মনতে আঁকি ল'বা। সুন্দৰভাৱে এটা প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ
পিঞ্জৰাত আবদ্ধ হৈ আছে আৰু তাৰ শক্তি অপৰিসীম শক্তি আৰু তাৰ সকলো শক্তি পিঞ্জৰাৰ বাৰকেইডালৰ মাজত আবদ্ধ হৈ আছে আৰু তাৰ মানসিকতাটো তাৰ চিন্তাটো কেনেকৈ প্ৰকট কৰিছে কবি এই কথাটো তোমালোকে কল্পনা কৰি ল'বা চ' he stalks in his vivid straps the few steps in his case এটা সৰু পিঞ্জৰাৰ মাজত এটা বাঘ আবদ্ধ হৈ আছে প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ এইটোকে কৈছে দ্য ভিভিড ষ্ট্ৰাপ স্পষ্ট ক্লিয়াৰ ষ্ট্ৰাইপ কেইডালৰ আগভাগৰ সৈতে সি গহীন গম্ভীৰভাৱে খোজকাঢ়ি আছে ডেট ইজ ষ্টক্স গহীন গম্ভীৰভাৱে তাৰ পিঞ্জৰাটোৰ মাত্ৰ কেইখোজমান দূৰত্বৰ ব্যৱধানটো সি খোজকাঢ়ি আছে on paths of velvet quiet in his quiet race আমি নিশ্চয় জানো যে বিখ্যাত প্ৰজাতিৰ সকলোবিলাক জন্তুৱে বাঘ হওক মেকুৰী হওক কাৰো ভৰিৰ খোজৰ শব্দ নহয় যিহেতু তাৰ ভৰিৰ খোজটো কোমল খুব তলুৱাখন খুব কোমল ভেলভেটৰ দৰে কোমল খোজেৰে কোমলভাৱে নিশব্দে খোজকাঢ়ি আছে ইন হিজ কোৱাইট ৰেচ আৰু মনত এটা গোপন খং নীৰৱ খং এটা শিল লৈ আছে খংটো প্ৰকাশ কৰা নাই অ'কে নেক্সট ষ্টেঞ্জা ছেকেণ্ড ষ্টেঞ্জা he should be lurking in shadow sliding through long grass near the water hole where plum they pass এই ছেকেণ্ড ষ্টেঞ্জাৰত তোমালোকক আৰু এটা সুন্দৰ দৃশ্য অংকন কৰিছে থ্ৰু ৱৰ্ড পিকচাৰ এটা অংকন কৰিছে কবিয়ে যে চিকাৰৰ বাবে পানীজুলিত চুপ লৈ থকা এটা বাঘৰ সুন্দৰ দৃশ্য অংকন কৰিছে এই ছেকেণ্ড ষ্টেঞ্জাটোত কৈছে যে যিটো বাঘ এতিয়া পিঞ্জৰাত আবদ্ধ হৈ আছে সেই একেটা বাঘে থাকিব লাগিছিল অৰণ্যত মুক্ত বিচৰণ কৰে হি শুড বি লকিং ইন শ্যাডো সি এতিয়া অৰণ্যৰ ছাঁত গছৰ ছাঁত সি চুপ লৈ থাকিব লাগিছিল লকিং মিনছ চুপ লৈ থকা শ্লাইডিং থ্ৰু লং গ্ৰাছ দীঘল ঘাঁহৰ মাজে মাজে নিজৰ গাটো লুকুৱাই গৈ সি নিয়েৰ দ্য ৱাটাৰ পুল পানীজুলিৰ ওচৰত গৈ পিনি সি চুপ লৈ থাকিব লাগিছিল শ্লাইডিং মিনছ মানে ওখ মানে কোমলকৈ ওখ ঘাঁহৰ মাজে মাজে নিশব্দে গৈ থকা আৰু ৱাটাৰ পুল মিনছ পানীজুলি য'ত বনৰীয়া জীৱ জন্তুৱে সঘনে পানী খায় আৰু আমাৰ ঘৰৰ গাঁৱৰ জীৱ জন্তুবিলাকেও খায় ঘৰৰ মহবিলাকে পানীজুলি বুলি কয় ঠাইডোখৰ ৱাটাৰ পুল য'ত সঘনে জীৱ জন্তুবিলাকে পানী খায় হোৱাৰ প্লাম ডিয়াৰ পাছ য'ত নুদুকা হৰিণবিলাকে পানী খাবলৈ আহে বা পাৰ হৈ যায় য'ত পানীজুলিতে পানী খাবলৈ আহিব আৰু চিকাৰী জন্তুবিলাকে তাতে আহি চুপ লৈ থাকে চিকাৰ ধৰিবৰ বাবে So a very beautiful picture has drawn by the poet here in the second stanza. Third stanza. He should be snarling around houses at the jungle's edge. জংঘলৰ কাষত থকা অৰণ্যৰ কাষত থকা ঘৰবিলাকৰ কাষে সি গেঙেৰি দি থাকিব লাগিছিলে স্নৰলিং মিনছ গেঙেৰি দি থকা দাঁত নিকটাই গেঙেৰি দিয়া ভয় খুৱাবৰ বাবে Jungle's edge means জংঘলৰ কাষত bearing his white fangs how he would snore bearing his white fangs তাৰ বগা দীঘল দাঁত কেইটা fangs means দীঘল দাঁত সন্মুখৰ দীঘল দাঁতকেইটা উলিয়াই সি এতিয়া গেঙেৰি দি জংঘলৰ কাষত বাস কৰা মানুহবিলাকক ভয় খুৱাব লাগিছিল হিজ ক্লজ টেৰাজিং দ্য ভিলেজ তাৰ হাতোৰাৰ চাপ খোজৰ চাপ ঠেঙৰ চাপ ডেট মিনছ খোজৰ চাপবিলাক পিছত দেখি মানুহবিলাকক সি ভয় খুৱাব লাগিছিল ডেট মিনছ খোজৰ চাপবিলাক দেখিলে পিছত মানুহে ভয় খায় যে এইফালে বাঘ আহিছিল So here is the another picture about the strength of the indomitable power of the tiger. ধুনীয়া এটা পিকচাৰ ড্ৰ কৰিছে কেনেকৈ বাঘে ওচৰৰ মানুহবিলাকক সন্তুষ্ট কৰি তোলে ভীতগ্ৰস্ত কৰি তোলে যে তাই গেঙেৰি দি দাঁতকেইটা উলিয়াই গেঙেৰি দিয়ে আৰু তাৰ খোজৰ চাপৰ চিনত বা গেঙেৰিৰ মাতত আৰু খোজৰ চাপত কেনেকৈ ওচৰৰ গাঁওবিলাকত ভয় খুৱাই ভিতৰগ্ৰস্ত কৰি তোলে But
He's locked in a concrete cell, his strength behind bars, stalking the length of his cage, ignoring visitors. কিন্তু তাৰ সমস্ত শক্তি এতিয়া পিঞ্জৰাৰ ভিতৰত আবদ্ধ. এতিয়া now the poet again turns to the zoo again. Okay, in the second two stanzas, 2 and 3rd stanza, the poet describes about the tiger in the natural habitat, and in the first stanza again he returns to the tiger in the zoo. First stanza la puronar zoo le ghuri ahise. Se etitar samosto shakti pinjorar concrete cellar majot abodho hoi ase, stalking the length of his cage, ignoring visitors. Tar samosto চিৰিয়াখানাৰ সমস্ত সমগ্ৰ দৰ্শনাৰ্থীক ভিজিটৰ্ছক অৱজ্ঞা কৰি সি তাৰ পিঞ্জৰাটোৰ মাত্ৰ কেইগছমান দূৰত্বৰ সি লাহে লাহে গহীন গম্ভীৰভাৱে খোজকাঢ়ি আছে. Last stanza, he hears the last voice at night, the patrolling curse, and stares with his brilliant eyes at the brilliant stars. Another image has been drawn in the last stanza. ইয়াতো কৈছে যে এটা শক্তিশালী পাৱাৰফুল টাইগাৰক যেতিয়া চিৰিয়াখানাৰ ভিতৰত আবদ্ধ কৰি থাকে, নেচাৰেলি সি নিশ্চয় ভাল পোৱা নাই. যেনেকৈ সি ৱাইল্ড হেবিটেটত থাকি ভাল পায়, তেনেকৈ এজন মানুহক যেতিয়া ছাপ্ৰেছ কৰি থকা হয় তেওঁৰ একেধৰণৰ অৱস্থাই হয়. ইয়াত এইটো আমি পূৰ্বৰ নেলছন মেণ্ডেলা পাঠটোত যেনেকৈ তোমালোকে পঢ়ি আছিলে, হি ৱাজ লকড বিহাইণ্ড দ্য চেল, বিহাইণ্ড দ্য বাৰ্ছ, বাট হি had indomitable powers in him. Same similarity is given here. He hears the last voice at night, the patrolling car. নীৰৱে থাকে, উজাগৰে থাকে ৰাতি, মাজ নিশাৰ শেষ নিশাৰ পেট্ৰলিং কাৰ্ছবিলাক যে কাৰবিলাক ঘূৰি থাকে, পেট্ৰলিং কাৰৰ মাত শুনে বাঘটোৱে, পিঞ্জৰা আবদ্ধ হৈ থকা বাঘটোৱে. আৰু he stares at with his brilliant eyes at the brilliant stars. আকাশত চিকমিকাই থকা তৰাবিলাকলৈ সি তাৰ তিৰবিৰাই থকা চকুকেইটাৰে থৰ লাগি চাই থাকে. ময়ো যদি সেই তৰাবিলাকৰ দৰে হ'ব পাৰিলোহেঁতেন, মুক্ত পোহৰ দি থকা এনেকুৱা এটা hope. So that means the last stanza draws a hope for the imprisoned tiger. পিঞ্জৰাত বন্দী হৈ থকা, জুত বন্দী হৈ থকা বাঘটোৰ কাৰণে এটা আশাৰ সঞ্চাৰ, brilliant eyes. So with his brilliant eyes at the brilliant stars. So draws here through these lines, the poet draws an imagery of the tiger imprisoned in the zoo or the cell. So মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এক্সপ্লেনেশ্যন আমাৰ ইমানতে শেষ হৈছে. ইয়াৰ নেক্সট পাঠত মই তোমালোকক ৱৰ্ড মিনিঙৰ সৈতে সকলোবিলাক কুৱেশ্যন আনচাৰ দিম. আশা কৰোঁ তোমালোকে পাঠটো উপভোগ কৰিলা. So thank you for today. God bless you.